নমস্কাৰ। কবিতা মৃত্যু কথা শুন আবৃত্তিকাৰ দীপজ্যোতি ডেকা। মোৰ মৃত্যু দিনত তুমি আহিবা মৰমী, বহু আশাত থাকিবলৈ মোৰ হাত মাতি। মোৰ মৃত্যু খবৰ পাই নেলাগে কান্দিব, মাথো তুমি আহিলেই মোৰ আত্মাই নাচিব। পৰি থাকিম মই চোতালৰ এটা কোণত, বগা উকা কাপোৰৰ আঁতৰাই হাত বুলাবা মোৰ মুখত। বুজিলো বাওনা আৰু চন্দৰ পাৰ্থক্য, অসীম মায়াৰে বন্ধা প্ৰেমৰ চুক্তান্ত। এতিয়া যেন মই এটি পুতলা, মোৰ শৰীৰ বগা উকা কাপোৰেৰে ঢকা। জ্বলাই দিব মোক চিতাত তুলি, এই বিশাল ধৰাই ল'ব মোক আঁকোৱালি। প্ৰেম বিচাৰি খালো হাবাথুৰি, প্ৰেম বিচাৰি নাপাই দিলো জীৱন সপি। মৰিলো মই বুকুত বহু আশা বান্ধি লৈ। নাজান চাগে মই স্বৰ্গবাসী হৈ, তোমাৰ সুখকে চাই যাম চাগে নৰকতে ৰৈ। নৰৰ ছায়া সেই প্ৰেতাত্মাৰ ৰূপ লৈ। মাথো তুমি আহিবা মোৰ চিতাৰ কাষলৈ, মৰমেৰে মাতিবা মোক এবাৰ দীপ বুলি কৈ। তুমিয়েই আছিলা মোৰ ৰাণী, অতীত বৰ্তমান আৰু ভৱিষ্যতলৈ।